শাওন মাহৰ একাদশীৰ পৰা আৰম্ভ হৈছে ঝুলন উৎসৱ। শাওন পূৰ্ণিমা অৰ্থাৎ ৰাখী পূৰ্ণিমালৈকে 5 দিন ধৰি চলিব এই ঝুলন উৎসৱ। ঝুলন যাত্ৰাৰ দিনটোৱে কৃষ্ণ আৰু ৰাধাৰ প্ৰেমৰ পূৰ্ণ প্ৰকাশ ঘটিছিল বুলি বিশ্বাস কৰা হয়। বৃন্দাবনত ৰাধা কৃষ্ণৰ শৈশৱৰ স্মৃতি, বিশেষকৈ বন্ধু বান্ধৱীৰ সৈতে দোলনাত দোল খাই থকা প্ৰেমক কেন্দ্ৰ কৰি এই দোলনা উৎসৱৰ উৎপত্তি হৈছিল দ্বাপৰ যুগত। তেতিয়াৰ পৰা এতিয়াও গৌড়ীয় বৈষ্ণৱসকলৰ প্ৰিয় অনুষ্ঠান এই ঝুলন উৎসৱ। ভগৱান শ্ৰীকৃষ্ণৰ 12টা যাত্ৰাৰ কথা শাস্ত্ৰত উল্লেখ আছে। ইয়াৰে কিছুমান গুৰুত্বপূৰ্ণ হ'ল ৰথযাত্ৰা, ৰাসযাত্ৰা, দৌল যাত্ৰা, স্নান যাত্ৰা আৰু ঝুলন যাত্ৰা। ক'ৰবাত ঝুলন উপলক্ষে নাম সংকীৰ্তনৰ আয়োজন কৰা হয়। হেমসুন্দৰ আখৰা, ইস্কন, ৰাধা মাধৱ আখৰা, গোপাল আখৰা আদি শিলচৰৰ বিভিন্ন মন্দিৰত ৰাধা কৃষ্ণৰ ঝুলন যাত্ৰা উদযাপন কৰা হৈছে। শিলচৰ বিলপাৰৰ ঐতিহ্যবাহী শ্ৰী শ্ৰী ৰাধা মাধৱ জীৱ আখৰাৰ ঝুলন যাত্ৰা উৎসৱ উপলক্ষে বিভিন্ন অনুষ্ঠানৰ আয়োজন কৰা হৈছে। এইবাৰৰ কাৰ্যসূচীত ভক্তিমূলক গীত, ৰাধা কৃষ্ণ হাজো প্ৰতিযোগিতা, নৃত্যনাট্য, ঝুলন গীত ইত্যাদিৰ আয়োজন কৰা হৈছে। ইফালে ঝুলন উৎসৱ উপলক্ষে মন্দিৰত ভক্তৰ ভিৰ জমিছে। এই ধৰ্মীয় অনুষ্ঠানৰ লগতে শিশুসকলৰ মাজত ঝুলন উৎসৱ জনপ্ৰিয়। ঝুলনত বিভিন্ন ধৰণৰ মাটিৰ পুতলা, কাঠৰ দোলনা আৰু গছ গছনিৰে সজাই তোলা হয়। কিন্তু কণমানিবোৰৰ বাবে এই ঝুলন উৎসৱ পালন ক্ৰমান্বয়ে কমি আহিছে। শিশুৱে আগৰ দৰে ঝুলন যাত্ৰা পালনৰ আগ্ৰহী নহয়। আজিৰ শিশুসকল ব্যস্ত নতুন প্ৰযুক্তিবিদ্যাত।